হয় পেৰিছ অলিম্পিকৰ বক্সিং ৰিঙত আজি নামিব অসম কন্যা লাভলীনা বৰগোহাঁই পয়সত্তৰ কেজি শাখাত নৰৱেই খেলুৱৈ শুনিভা হাফষ্টেডৰ বিৰুদ্ধে বক্সিং ৰিঙত অৱতীৰ্ণ হ'ব লাভলীনা বৰগোহাঁই আৰু ইয়াকে লৈ বৰ্তমান অসমবাসী সমগ্ৰ অসমবাসীয়ে উৎসুক হৈ আছে অপেক্ষা কৰি আছে অধীৰ আগ্ৰহে অপেক্ষা কৰি আছে এই খেলখনৰ বাবে আৰু সকলোৱে আশা কৰিছে যে লাভলীনা বৰগোহাঁই টকিঅ' অলিম্পিকৰ দৰে এইবাৰো পদক লাভ কৰি যাতে ভাৰত তথা অসমলৈ গৌৰৱ কঢ়িয়াই আনে আৰু বিগত অলিম্পিকত টকিঅ' অলিম্পিকতকৈ যাতে আৰু উজ্জ্বল ভাল প্ৰদ প্ৰদৰ্শন কৰে কৰিব পাৰে তাৰ বাবে সকলোৱে শুভেচ্ছা জনাইছে আশা কৰিছে যে এটা ভাল খবৰ কঢ়িয়াই আনিব লাভলীনা বৰগোহাঁই মোৰ কাষত বৰ্তমান কণ কণ খেলুৱৈসকল আছে নৱপ্ৰজন্মৰ খেলুৱৈসকল আছে যিসকলে লাভলীনা বৰগোহাঁইক অতি আন্তৰিকতাই তেওঁ ভাল পায় তেওঁলোকেও শুভকামনা দিব বিচাৰিছে কি কবা তেও যেহেতু আগবা অলিম্পিক্সৰ আমাৰ কাৰণে ব্ৰঞ্জ তেও কহি আনিছে এবাৰ আমি আশা কৰো যে তেও গোল্ড মেডেল আনে আৰু আমি তে খেল চাবলৈ বহুত এক্সাইটেড হৈ আছো আৰু তেওক আমি সাপোর্ট কৰিছো আৰু তেও যাতে গোল্ড মেডেল আনিব পাৰে আমি হেতু আশা কৰিছো কি কবা মই লাভলেনাবা অল দা বেস্ট জনাইছো আজি খেলখনৰ কাৰণে আৰু তেও যাতে অসমৰ কাৰণে মানে এক মানে ভাল কৰি গোল্ড আনে ইন্ডিয়া কাৰণে গোল্ড আনে হে মই এক কম

শিৱসাগৰ জিলাৰ যুটীয়া সম্পাদক আছে কি ক'বা নশ্চক অলিম্পিকত খেলিবলৈ আচলতে সুযোগ পোৱাটো আচলতে বহুত ডাঙৰ কথা তেনেস্থলত আমি লাভদীনা বৰগোহাঁইক পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি বহুত আশাবাদী অসমবাসী হিচাপে তেখেতৰ আজিৰ খেলখন আজি দুপৰীয়া হ'ব লগা পেৰিছত অনুষ্ঠিত হ'ব লগা আজি দুপৰীয়া যি কোৱাৰ্টাৰ খেল আছে তাত তেওঁ যাতে সফলতা আনে অসমৰ কাৰণে আমি উত্তমতাই বাট চাই আছোঁ আৰু তেখেতক পুনৰবাৰ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় প্ৰি কোৱাৰ্টাৰত সনিভা হাফষ্টেডৰ যাতে পৰাজিত কৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰে এসাপ এধূপ এধূপকৈ আগবঢ়াই আগবাঢ়ি যাতে সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয় লাভলীনা বৰগোহাঁই তাকেই সকলোৱে কামনা কৰিছে